আজকে বন্ধু বান্ধৱীসকল, মই লিপি দাস। মই আকৌ আহিছোঁ এন টিভি ভিডিঅ'লৈ। আমি আজি এফালে যাব ওলাইছোঁ, ক'লৈ যাম, কি কৰিম, আজি আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে দেখাম। আৰু এয়া মই হাই গৈ দিয়া হাই চাই থাকিব ভিডিঅ'টো। আজি আমি এফালে যাম, ক'লৈ যাম দেখাই থাকিম, চাই থাকিব দেই। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি ক'লৈ যাম, কি কৰিম, আহকচোন আপোনালোককো দেখাওঁ। ইয়াত এতিয়া আমাৰ দেখা খেলি নগাঁত গুণগুণ আছে, এই পাৰ্কখনলৈ আহিব পাৰে, চাব পাৰে, বহুত ধুনীয়া লাগে। সন্ধিয়া হ'লে বেছি ভাল লাগে। মই এতিয়া দিনতে আহিছোঁ, লাইট চাইট কানেকশ্যন হেৰি কৰা নাই, লাইট জ্বলা নাই, লাইট চাইট জ্বলিলে বেছি ভাল লাগে। চাওক ভাল লাগিছে, আহকচোন আৰু আজি কি কি কৰে আমাৰ ছোৱালীয়ে দেখাওঁ। চাই থাকিব ভিডিঅ'টো শেষলৈকে দেই, অলপো স্কিপ নকৰিব। এয়া চাওক, আমাৰ ছোৱালী খেলি আছে, এয়া বাপেকে খেলাই আছে, এয়া বাপে খেলাই আছে, এয়া চাওক পাৰ্কখন বহুত ধুনীয়া লাগে। আহিলে এইটো টাইমত ওলাই আহিলে খেলা বল খেলা ফিল আছে, এয়া পাৰ্কখনৰ মানে এয়া পাৰ্কখনৰ বস্তু আৰু পাৰ্কখনৰ খেলা বস্তু। আৰু আমি যিহেতু শেষলৈকে অকণো স্কিপ নকৰিব। এয়া চিচা বাপেক জীয়েকৰ খেল, পৰিব ছোৱালী খেল। পাৰ্কখনৰ ভিতৰত কেণ্টিং এখনো আছে, এয়া কেণ্টিংখনত কাৰোবাৰ ভোক চোক লাগিলে খাব পাৰে। আমি নাখাওঁ বাৰু, আমি খাই আহিছোঁ ঘৰতে। ডাঙৰ ছোৱালীজনীয়ে চাই আছে, সৰু ছোৱালীজনী ইয়াত যোনদিনা খেলি আছে, খেলিম ৰ'ব মা। হাই কৈ দিয়া, এইটো কি দেহা, এইটো কি হাজ, thank you.
ইমান ধুনীয়া লাগিছে। আপোনালোক নগাঁত কোন কোন আছে আহিব এই পাৰ্কখনলৈ। ডাঙৰ মানুহে মানে জিমৰ বস্তু আছে, খেলিবৰ কাৰণে খেলা বস্তু আছে, সৰু ল'ৰা ছোৱালীৰ খেলা বস্তু আছে, আৰু বহুত ভাল লাগে। এয়া চাওক গোটেইখন পাৰ্কখন মই এপাক দেখাই দিছোঁ। এয়া চাওক, এই আমাৰ ছোৱালী নাযায় ঘৰলৈ, এই আৰু তাই খেলিব লাগে। এতিয়া আমাৰ দেৰি হৈছে, আন্ধাৰ হ'ব, গৰম কাপোৰ নাই অনা, আহা। এইখিনি আমাৰ ছোৱালী নাযায় ঘৰলৈ, কান্দিছে চাওঁ দেখি। অঁ দেখি, কাইলৈ আকৌ আহিম বোলা। এতিয়া পাৰ্কৰ পৰা ওলাইছোঁ, ভিডিঅ'টো চোৱাৰ কাৰণে, শেষলৈকে চোৱাৰ কাৰণে অশেষ ধন্যবাদ থাকিল। আৰু যদি ভিডিঅ'টো চাই ভাল পায়, লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আকৌ আহিম আন এটা ভিডিঅ'লৈ। আজিলৈ আহিছোঁ, বাই বাই।